বেয়া লাগিছে বুজিছা। আজি মই আনে দিয়া গামোচাখনেই কিয় ল'ব লগা হ'ল? অনব গামোচা বব জানানে, আমাৰ ঘৰৰ এজনীয়ে আকৌ গামোচা বব নাজানে। হ'ব হ'ব, তুমি কি কাট মাৰিছা মই বুজি পাইছো। বুজি যে পালা, ভাল লাগিল। আজি আমাৰ কোম্পানীৰ বছ মৃত্তিক চৌধুৰী আহিব। তেওঁ এতিয়াৰ পৰা গুৱাহাটীত থাকি আমাৰ লগত একেলগে কাম কৰিব। তেওঁ আহি পায় যাতে আপোনালোকক নিয়াৰিকৈ কাম কৰি থকা দেখা পায়। তেওঁ যিকোনো মুহূৰ্তত যিকোনো ফাইল খুজি দিব পাৰে। তেতিয়া কিন্তু ইটো নাই হোৱা সিটো নাই হোৱা বুলি নক'ব, মই কিন্তু বৰ লাজ পাম। আৰে পল্লৱৰ লগত অকল মোৰেই চিনাকি নহয় নহয়, মৃত্তিকৰো চিনাকি। মানে মোৰ এক্সিডেণ্টৰ সময়ত মৃত্তিক আৰু ৰুঞ্জুন মোৰ লগত আছিল। তেতিয়া মৃত্তিকে পল্লৱক লগ পাইছিল, মৃত্তিকে লগ পাইছে যেতিয়া ৰুঞ্জুনেও লগ পাইছে। ৰুঞ্জুনেও লগ পাইছে। মৃত্তিকে বাৰু পলাশক চিনি নাপায়, কিন্তু ৰুঞ্জুনেতো পায়, তাইতো মোক ক'লে। মই খুৰা, আপুনি বুজা নাই, কথাবোৰ অলপ বেলেগ। মই সেইজন ল'ৰাক লগ পাইছোঁ যিজনক পলাশে পল্লৱ বুলি মোৰ ওচৰলৈ আপোনাৰ ডকুমেণ্টখিনি নিবলৈ পঠাই দিছিল। কালি যেতিয়া মই তেওঁক লগ পালোঁ, পল্লৱ পল্লৱ কি খবৰ আপোনাৰ? পল্লৱ কোন? পল্লৱ মই ৰাজীৱহে। আপুনি মোক চিনি পোৱা নাই নেকি? আপোনাক ক'ৰবাত দেখা দেখা যেন লাগিছে। আপুনি সঁচাকৈ ৰাজীৱ নে পল্লৱ কওকচোন? ৰাজীৱ। আপুনি পল্লৱ? উফ ৰাম, মোৰ নামটো কি সেইটো মই নিজে নাজানিম নে? এ লওক চাই লওক, এয়া মোৰ লাইচেন্স। হয়তো আপুনি ৰাজীৱ? এতিয়া বিশ্বাস হ'লতো। আচ্ছা, আপুনি যে পল্লৱ নহয় এই কথাটো মই আগতেই অনুমান কৰিছিলোঁ। কিন্তু পল্লৱ হয় মোৰ হাতৰ পৰা খুৰাদেউৰ ডকুমেণ্টখিনি লৈ যোৱা মানুহজন কোন? খুৰাৰ ডকুমেণ্টখিনি ক'ত আছে কওক। আপুনি আপুনি মোক চিধা চিধিকৈ ৰহস্যটোৰ কথা ক'ব নে চিধা চিধিকৈ মই আপোনাক থানালৈ লৈ যাম? থানাখন ওচৰতে আছে কিন্তু। এই আপোনাৰ ভুল হৈছে, মই কোনো পল্লৱ চল্লৱ চিনি নাপাওঁ। হয় নেকি? মোৰ ভুল হৈছে। আচ্ছা ব'লক থানাৰ পৰা আহোঁ, ব'লক থানাত চাই কথা। আৰে ব'লক না, ব'লক। কি কৰে? ৰ'ব ৰ'ব ৰ'ব, মই সকলো কৈ আছোঁ। আচলতে এইবোৰ মোক পলাশে কৰিবলৈ কৈছিল। পলাশে? কথাবোৰ মই তেনেকৈ গম পালোঁ। আৰু কথাটো হ'ল, আপোনাৰ এক্সিডেণ্টৰ সময়ত সি আপোনাক পাই এখন নাৰ্ছিং হোমত ভৰ্তি কৰি দিলে আৰু নিজকে বচাবৰ কাৰণে পল্লৱ বুলি পৰিচয় দিলে। হ'ব, কাৰণ মাতটো মোৰ বৰ চিনাকি চিনাকি যেন লাগে। কথাটো মই তাক ক'ম বুলিও কোৱা নাই। আপুনি এতিয়া তাক ফোন এটা কৰকচোন, সকলো ৰহস্য ওলাই পৰিব। পলাশলৈ ফোন? নহয় হে, সঁচা কথা জনাটো বৰ দৰকাৰ। এবাৰ খাপে খালে কিছুলৈ কোব হয়। সি কিয় মোৰ আগত পল্লৱ নামটোলৈ ফাঁকি দিছে এই কথাটো মই জানিব লাগিব। কি হ'ল? কাটি দিলে দেখোন। ৰ'বাচোন আকৌ এবাৰ কৰোঁ। মই বাৰু আপোনালোকক কিয় মিছা কথা ক'ম কওকচোন? মই এই কথাটোৰ কাৰণে গুৱাহাটীৰ পৰা আহিছোঁ। এবাৰ সি এখন ঘৰত যিহেতু বিপদ এটাত পেলাই থৈছে, এবাৰো যাতে তেনেকুৱা এটা কাম কৰিব নোৱাৰে মই সেই কথাটোহে চিন্তা কৰিছোঁ। ইটছ এ গুড নিউজ ফৰ আজ, এয়া আমাৰ মাজত উপস্থিত হৈছে উত্তৰণ ভিল্লা কোম্পানীৰ স্বত্বাধিকাৰী মিষ্টাৰ মৃত্তিক চৌধুৰী। এয়া আমাৰ বাবে অতি সুখবৰ যে এতিয়াৰ পৰা তেখেতে আমাৰ লগত একেলগে থাকি কাম কৰিব।
থেংক ইউ চ' মাছ এভৰি ওৱান এণ্ড পল্লৱ, তুমি মোক চিনাকি কৰাই দিলা হয়, কিন্তু মই এতিয়া তোমালোকৰ লগত আন এগৰাকী মানুহকহে চিনাকি কৰাই দিবলৈ ওলাইছোঁ। মই হয়তো এইটো অফিচৰ দায়িত্বত থাকিব নোৱাৰিম, মোৰ সলনি থাকিব আন এগৰাকী মানুহ। তেখেত হ'ল সিহঁতে যেতিয়া কোৰ্টৰ ওচৰ চাপিছে ভালেই হৈছে। কোৰ্টৰ কেছটো যদি আমাৰ পক্ষত থাকে তেতিয়াহ'লেতো ভালেই কথা, আৰু যদি পৱনৰ পক্ষতো থাকে তেনেহ'লে সপ্তাহত খুব বেছি এদিন এদিনহে তাইক লগ কৰিবলৈ দিব। নমস্কাৰ, মই পল্লৱ দত্ত। পল্লৱ, এখেত মোৰ সহধৰ্মিনী ৰঞ্জুন বৰা চৌধুৰী। ৰঞ্জুন আহা, আহা পল্লৱ। গুড মৰ্ণিং ছাৰ। গুড মৰ্ণিং। গুড মৰ্ণিং। গুড মৰ্ণিং। গুড মৰ্ণিং মেডাম। গুড মৰ্ণিং মেডাম। গুড মৰ্ণিং মেডাম। কাবেৰী কেছটো গৈ কোৰ্ট পালেগৈ যেতিয়া আকৌ জানো কিবা সাক্ষীবাদীৰ প্ৰয়োজন নহ'ব। আপুনি কথাটো কি ভাবিছে? ৰ'বাচোন, তোমাৰ লগত মোৰ এটা কথা পাতিবলগীয়া আছে। কওক। আজি পৱনক লগ পাইছিলোঁ। পৱনক? অঁ, তাৰ লগত কোৰ্টৰ লিগেল নটিছখন সম্পৰ্কত কথা পাতিলোঁ। আপুনি আকৌ তাৰ ওচৰত সৰু হ'বলৈ গ'ল কিয়? সৰু ডাঙৰৰ কথা নহয়, কথাটো তাৰ লগত আলোচনাহে কৰিলোঁ। আপুনিও যে মানুহ আৰু। কথাটো আলোচনা কৰি কেছটো সম্পৰ্কে জানিলোঁ, আৰু পৱনে কোৱা মতে কেছটো সাধাৰণ। সি শিল্পীৰ দেউতাক। দেউতাক হিচাপে সি মাজে মাজে শিল্পীক লগ পাব খোজে। শিল্পী থাকে মাকৰ লগত, আৰু মাকেতো জীয়েকক এৰিবই নোখোজে। সেইকাৰণে সি কোৰ্টৰ সহায় লৈছে যাতে সপ্তাহত এদিন বা দুদিন সি শিল্পীক লগ পাব পাৰে। চাব গ'লে কথাটো নোহোৱা নহয়, দেউতাক হিচাপে শিল্পীক লগ পোৱাটো তাৰ অধিকাৰ। এক মিনিট, আপোনাক মই সঁচাকৈ বুজি পোৱা নাই। আচলতে আপুনি কোন পক্ষত আছে, কাবেৰীৰ নে পৱনৰ? কিয়? আপোনাক দেখি পৱনৰ পক্ষত থকা যেনহে লাগিছে। নাই, মই কথাটো নিৰপেক্ষভাৱেহে চাইছোঁ। দেউতাক হিচাপে নিজৰ জীয়েকৰ পৰা আঁতৰত থকাটো ইমান সহজ নহয়, বহুত কষ্টকৰ। তেনেহ'লে যাওক, শিল্পীক নিক তাত দি থৈ আহকগৈ। মই সেইটো কোৱা নাই। যদি মীমাংসা কৰি শিল্পীক সপ্তাহত এদিন পৱনে লগ পালে সকলো ঠিক হৈ যায়। ৰ'ব, সকলো মানুহকে ইমান সহজতে বিশ্বাস কৰি নল'ব। প্ৰথমতে এদিন, তাৰপিছত দুদিন, তাৰপিছত পৱনৰ মাকে যদি তাইৰ মনটো ঘূৰাই পেলায় তেতিয়াহ'লে দেখোন তাই নিজৰ মাককে পাহৰিব। কোনেও মাকক পাহৰিব নোৱাৰে মলয়া। নাপাহৰিলেতো ভালেই, কিন্তু যদি পাহৰি যায়? সেইকাৰণেই কৈছোঁ, সিহঁতে যেতিয়া কোৰ্টৰ ওচৰ চাপিছে ভালেই হৈছে। কোৰ্টৰ কেছটো যদি আমাৰ পক্ষত থাকে তেতিয়াহ'লেতো ভালেই কথা, আৰু যদি পৱনৰ পক্ষতো থাকে তেনেহ'লে সপ্তাহত খুব বেছি এদিন এদিনহে তাইক লগ কৰিবলৈ দিব। মোৰ মতে পৱনে ইয়ালৈকে আহি তাইক চাই যাওকহি, তাতে লেঠাকে। তাইক তালৈ পঠিওৱাৰ ব্যৱস্থাটো নকৰিলেই ভাল। আচ্ছা, যি কি নহওক, এতিয়া এবাৰ ৰঞ্জুন বৰা চৌধুৰী আপোনালোকৰ লগত থাকিব, গতিকে আপোনালোকৰ পৰা সম্পূৰ্ণ সহযোগিতা আমি কামনা কৰিলোঁ। আমাৰ কোম্পানীটো আকৌ এক নম্বৰ পজিশ্যনলৈ লৈ যাব লাগিব।
এনিৱেজ আপোনালোকৰ লগততো এখেতক চিনাকি কৰাই দিলোৱে, গতিকে আপোনালোকেও নিজৰ পৰিচয়বোৰ দিয়ক। পল্লৱ, তুমি এটা কাম কৰা, তুমি যিহেতু এইটো অফিচৰ দায়িত্বত আছাই, তুমিয়ে চিনাকি কৰাই দিয়া। নমস্কাৰ, মই পল্লৱ দত্ত। পল্লৱ, নমস্কাৰ। ৰুঞ্জুন, এওঁৱে পল্লৱ। মই যে তোমাক কৈ থাকোঁ, গুৱাহাটীৰ অফিচটোৰ দায়িত্ব এওঁৱেই লৈছে। এখেত গণেশ। নমস্কাৰ, একচুৱেলি মোৰ নামটো চোৱাওঁতে দিছিলে কাৰ্তিক, কিন্তু কি কৰিব, গণেশ চতুৰ্দশী দিনা জন্ম হলতো সেয়ে মাই থলে গণেশ, মানে ভগৱানৰ নামতে নামটো ৰাখি থলে। হ'ব হ'ব, আপোনাৰ নামটো চবৰে মনত থাকিব। শ্বাহিদুল। নমস্কাৰ। ঋষভ। হয়, নমস্কাৰ। এখেত ধ্ৰুৱ। হয়, নমস্কাৰ। নয়ন। নমস্কাৰ। ধৰিত্ৰী। নমস্কাৰ। কৰ্ণ। নমস্কাৰ। নমস্কাৰ। এইটো লওক দাদা। অ' কলিয়া গোসাঁই, এজনী গুণগুণ নহয়নে? হয়। এই, ভালে আছানে তুমি? ভাল। মই তোমাৰ কথাকে চিন্তা কৰি থাকোঁ জানানে, তুমি ক'ত আছা, কেনেকৈ আছা, কি কৰিছা? হয় নেকি? আনে ভাল পাই বেয়া পায় মই নাজানো, কিন্তু মোৰ মতে তুমি যি কৰিলা ভালেই কৰিলা। প্ৰেম ভালপোৱে এইবোৰ বুজি নাপায় নহয়, মুঠতে জীৱনটোত যোনেই যেনেকে পাৰে সুখী হৈ থাকিব লাগে। তাকে, ইয়াৰ মানুহবোৰে চাগে মোৰ কথা বৰ বেয়াকৈ ওলাইছে ন? এহ, গাঁৱৰ মানুহৰ কথা কিয় চিন্তা কৰিছা? বিষয় এটা লাগেহে তেওঁলোকক পাগলী থাকিবলৈ, আন কাম নাই নহয়। ময়ো সকলোকে কৈ দিছো, গুণগুণে পলাশক ভাল পায়, গতিকে তাৰ লগত গুচি গৈছে, তাতে আৰু বেলেগে সমালোচনা কৰি থাকিবলৈ কি? তুমিতো উপায় নাপায়হে তেনেকুৱা এটা কাম কৰিছা, নহ'লেতো তোমাৰ চৰিত্ৰত এনেকুৱা একো দাগ নাই আজিলৈকে আঙুলি টোৱাবলগীয়াকে। হেৰি নহয়, ঘৰলৈ আজিয়ে প্ৰথম আহিছা নে মাজে মাজে আহা? আজিয়ে প্ৰথম, সেইকাৰণে কিবা দেউতাই চাগে মোক বৰ বেয়া পাইছে ন? এহ, সেইবোৰ যোৱা কথা গ'ল আৰু, তুমি সেইবোৰ চিন্তা নকৰিবা, প্ৰয়োজন হ'লে মই যাম বুজাবলৈ। মই কিন্তু আজি বৰ ভাল সময়তে ওলালোহি দেই। আৰু তই দেউতা বুলি কাক মাতিছ? নহয়, মানে দেউতা। ওলা, এতিয়াই ইয়াৰ পৰা ওলা। দেউতা, মোৰ ভুল হৈছিল, মই তোক ওলাবলৈ কৈছিলো। দেউতা, ওলা, ওলা ইয়াৰ পৰা। দেউতা, এক মিনিট। একেলগৰ বাইজনী সেই তেতিয়া উঠি গা পা ধুই আজৰি হৈ ইটো সিটো কাম কৰি ফুৰিছে, তই হে মানে একেবাৰে শুনচোন, গাভৰু ছোৱালীজনী হৈ ইমান দেৰিলৈকে শুই থাকিলে বেয়া দেখি নহয়, কাইলৈ তোক এখন নতুন ঘৰলৈ উলিয়াই দিব লাগিব। এতিয়াৰ পৰা অকণমান নিজকে সলনি কৰচোন, যা অকণমান ৰ'দ লৈ গাটো ধুই ল'ব।
দেউতা, তই কোনে তোক এইখন ঘৰত সোমাবলৈ অনুমতি দিলে? আৰু তই দেউতা বুলি কাক মাতিছ? নহয়, মানে দেউতা। ওলা, এতিয়াই ইয়াৰ পৰা ওলা। দেউতা, মোৰ ভুল হৈছিল। মই তোক ওলাবলৈ কৈছো নেকি? দেউতা, ওলা, ওলা ইয়াৰ পৰা। বুঝিছা ৰঞ্জুন, পল্লৱী মোক প্ৰায়ে কয় সি বোলে অফিচৰ কামবোৰ অকলে চম্ভালিব নোৱাৰে। মই তাক কওঁ যে কেইদিনমান ধৈৰ্য ধৰা, লাহে লাহে সকলো ঠিক হ'ব। অৱশ্যে এটা কথা হয় যে এটা কোম্পানীৰ দায়িত্ব অকলে লোৱাটো সহজ কথা নহয়। এতিয়াৰ পৰা অফিচৰ সকলো দায়িত্বত ৰঞ্জুনো থাকিব। পল্লৱ, মই আশা কৰোঁ তুমি তেওঁক সম্পূৰ্ণ সহযোগিতা আগবঢ়াবা। তোমালোক দুজন একেলগে আছা যেতিয়া মই আৰু গুৱাহাটী অফিচৰ টেনচন নলওঁ। ইফালে মই আৰু দেউতাই চম্ভালিম, এইফালে তোমালোক দুয়োজনে। মোৰ সম্পূৰ্ণ বিশ্বাস আছে যে তোমালোক দুয়োজনে কোম্পানীটো এটা ভাল পৰ্যায়লৈ লৈ যাব। এক মিনিট, তেতিয়াৰ পৰা অনৰ্গল ময়ে কথা কৈ গৈ আছোঁ। কিন্তু এটা কথা লক্ষ্য কৰিছোঁ, তোমালোক দুয়োজন যেন কিবা টেনশ্যনত আছা নে কি কয় গণেশ? হয় ছাৰ, ময়ো তাকে লক্ষ্য কৰিছোঁ। কি কথা? নাই, একো নাই। একো নাই বুলি ক'লে নহ'ব, তোমাৰ যদি কিবা ক'বলগীয়া আছে মোক নিঃসংকোচে ক'ব পাৰা। এতিয়াৰ পৰা আমি একেটা কোম্পানীত আছোঁ যেতিয়া সকলো চিন্তা একেলগেই কৰিব লাগিব। নাই, একো ক'বলগীয়া নাই। আৰু এটা কথা, ৰঞ্জুনক সকলো কামত সহায় কৰিবলৈ গণেশটো আছেই। আপুনি ক'বই নালাগে ছাৰ, এই গণেশ এনি টাইম এনি হোৱে, মাত্ৰ স্মৰণ কৰিলেই হ'ল গণেশ হাজিৰ। ৰঞ্জুনৰ কাৰণে অফিচৰ কামবোৰ নতুন, গতিকে আপুনি আছে যেতিয়া মই আৰু অফিচৰ টেনচন নলওঁ। মাজে সময়তো মই আহিয়ে থাকিম, তেতিয়া ময়ো সহায় কৰিব পাৰিম। পল্লৱ, কিবা ক'বলগীয়া আছে? নাই, ঠিক আছে, সকলোতো ঠিকেই আছে। ঠিক আছে তেনেহ'লে, গণেশ কফি যোগাৰ কৰ। হ'ব ছাৰ, মই এতিয়াই ব্যৱস্থা কৰি আছোঁ। আচ্ছা ৰঞ্জুন, এইফালে এশিঙীয়া গঁড় ওলাইছে নেকি? অহ, সিদ্ধাৰ্থ তই। এইফালে ৰ লাগি কি চাই আছে? এই নকবি আৰু ৰ, বৰ বেয়া লাগিছে অ। বেয়া? অঁ, এই গুণগুণজনী ঘৰলৈ আহিছিলে, তাইৰ অৱস্থাটো দেখিহে মোৰ বৰ বেয়া লাগিছে অ। গুণগুণ আহিছে নেকি? অঁ, বাপেকটো ইমান নিষ্ঠুৰ, তাইক দুৱাৰখন মাৰি সোমাবলৈকে নিদিলে জাননে। হয় নেকি? অঁ, তাকে চাই মই ৰৈ আছো। মাক দেউতাকে যদি তাইক সোমাবলৈ নিদিয়ে নহয়, ময়ে পাক মোৰ ঘৰলৈ লৈ যাম। আইঅ দেহি, ঔষধ মানুহ ইমান দয়ালু হোৱাটো বেয়া, বুজিছে? আৰু আপুনি যে ইমান বেলেগৰ কথা ভাবে নহয়, ভাল লাগে। কি কৰিবি, অভ্যাস জানো। পিছে আপুনি ইয়াত ৰৈ থাকিব নালাগে, যাওক আকৌ, কাৰণ অঞ্চলটোৰ মানুহবিলাকক আপুনি খবৰ দিলেহে দিয়া। গোটেই মানুহবিলাকক খবৰ দি দিয়কগে, যাওক। কি কলি তই? মানে আপুনি যিটো শুনিলে আৰু। দুৱাৰখন বন্ধ কৰি দে সিদ্ধাৰ্থ, এইখন ঘৰক নৰকত পেলাই থোৱা মানুহবোৰে যাতে ইয়াত ভৰি দিব নোৱাৰে। মোৰ তোমালোকলৈ বহুত মনত পৰি থাকে। খেদি পঠাই মইনো কেনেকৈ শান্তিত থাকিম? যে নহওক, মাকটো মাকে। খুৰী, কিন্তু এনেকৈ তাই হঠাৎ কিয় আহিছিল? আপোনাক কিবা কৈছিল নে? কাৰণ তাইতো ইয়ালৈ এনেকৈ আহিব নালাগে। আৰু পলাশ, পলাশ ক'ত?